ঘৰনি বুকু এটা ভাঙো যেন কৈছে ক ভিয়ে ফোন কৰিছে নি হেল্ল' হেল্ল' হ্যাঁ আই লাভ ইউ বা কোন নো ও আই লাভ ইউ মই অভিষ্টা কছো হে জাহানি নিয়া ক ভিজি এ পানী গাঁও হ্যাঁ পানী গাঁও ক পানী গাঁও কেলে মাজুলি পানী গাঁও ও কান দি চাইছে নহয় নে শৰত চকু দিয়া ফোন নকৰিবি তই আমাৰ ডাঙৰ মাতে ভাল নাপায় দেই শৰত চকু দিয়া তই আছ কতে তোৰ বাপেৰ নাম কি তোমাৰ বাপেৰ কবি ব্যৱহাৰ হেৰি কৰিবলে কথা কবলে আহিছে চৰাক চাপ উলিয়াব